ট্রেনিং করব লাগা আছে অফিসত বহুত কাম বুঝি স্যার বসে কইছে আজি অফিসত দেরি লৈকে থাকিব লাগিব তাতে আকো উপর পৰা অফিস আহিব নহয় যেতিয়া তোমাক লগ ধৰো তেতিয়া খালি তুমি অফিসৰ প্রেসার দেখুৱা কি হ'ছে মই তোমাৰ লগত বসে কইছে এবাৰ যদি মই পারফৰম্যান্স ভাল দিওঁ তেতিয়া হলে মোৰ স্যালাৰিটো বাঢ়িব তেতিয়াতো আমাৰে ভাল হ'ব নহয় জানো উৎপলৰ লগত বিয়া হোৱা হলে এদিন দেখিব নালাগিলহেঁতেন আচ্ছা এই মাহত ৰুমটো চেঞ্জ কৰাৰ কথা আছিল নহয় কিবা চিন্তা কৰিছানে মগজটো গৰম হৈ গৈছে আমাৰ ছোৱালীক আমি একে সৰুৰ পৰা বৰ ভৰমত ডাঙৰ দীঘল কৰিছো আজিলৈকে অকণো অভাৱ অনুভৱ কৰিব দিয়া নাই আমাৰ ল'ৰাও কম নহয় এই অঞ্চলৰ নাম কৰা আৰু পঢ়া শুনাটো নাম্বাৰ ওৱান আৰু বুজিছে কোনো নিচাজাতীয় বস্তু আমাৰ ল'ৰাটোৱে পিছে আপোনাৰ অৰিজিনেল ঘৰ ক'ত বুলি কৈছিল যোৰহাট ৰাজা আচ্ছা এই গুৱাহাটীত এতিয়া নিজৰ ঘৰত থাকে নে ভাড়াঘৰত থাকে ভাড়াঘৰত আচ্ছা কোন কোন থাকে বাৰু মা দেউতা গাঁৱত থাকে আৰু মই অকলে আচ্ছা আমি অলপ উঠো নেকি ল'ৰা ছোৱালী অলপ চেপাৰেটলি কথা পাতিব দিওঁ নে কি কয় তোমাৰ নাম সুমি সুমি শইকীয়া আপোনাৰ উৎপল বৰা তোমালোকৰ বাহিৰৰ ফুলনি বাগিচাখন বহুত ধুনীয়া
room change kori. Tumi korpa paisa jogar kori ba. Tumak nu aru ki kom? Tumak tu তুমি ধৈর্য ধৰাছোন মোৰ চাকৰিটো হলে তোমাক লৈ আহিম নহয় তুমি কিবা এটা কৰা লৈকে মোক বেলেগলে বিয়াই দি দিব তেতিয়া তুমি কোনকালে কিবা এটা কৰা কি আহা তুমি ধৈর্য হেৰুৱাছা কিয় অকলে এবৰ মেইনটেইন কৰিব নোৱাৰো আৰু বুজিছে ৰাজীৱক কৈ কাম কৰা সলিউচনি বিচাৰিব লাগিব হয় নেকি আগতে ভাল আছিল জানে হৈকিয়ানি ৰুম দুটা আছিল এতিয়া নাকো কি হল কোন ফালে মেইনটেইন কৰিম পাঁচটা ৰুম ইফালে কৰিম নে কিফালে কৰিম ভাবিয়ে নাপাও মানে আপোনাৰ কোনো শান্তিয়ে নাই অকলে ইমানবোৰ মেইনটেইন কৰিব নোৱাৰা হৈছো বুজিছেনে ৰাজীৱক কৈ কাম কৰা সলিউচনি ৰাখিব লাগিব হয় নেকি তুমি একো ভয় কৰিব নালাগে তুমি বিশ্বাস ৰাখা মই তোমাক গোটেই জীৱন একদম ভুকেৰে ৰাখো সঁচাই কি করি